হেল্ল' এভৰিৱান, পুনৰ এটা নতুন ভিডিঅ'লৈ মই আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি ৰান্ধিছোঁ ছাগলী মাংস। সকলোৱে বেলেগ বেলেগ ধৰণেৰে ছাগলী মাংস ৰান্ধে। মই কেনেদৰে ৰান্ধিছোঁ তাকে দেখাওঁ বুলি ভাবিলোঁ। মই বনোৱা ছাগলী মাংসৰ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। তেনেহ'লে আহক মই কেনেদৰে বনাইছোঁ চাওঁ আহক। তাৰ কাৰণে মই 500 গ্ৰাম ছাগলী মাংস লৈছোঁ। মাংসখিনি ভালদৰে ধুই মেলি এয়া মেৰিনেট কৰি ল'ম। এয়া লৈছোঁ এক চামুচ আদা নহৰু, এয়া আধা চামুচ হালধি গুড়ি, এয়া ৰেড চিলি পাউডাৰ, জিৰা পাউডাৰ। মোৰ ওচৰত ধনিয়া পাউডাৰ নাছিলে, সেইটো কাৰণে ধনিয়া পাউডাৰ দিয়া নাই। এয়া লৈছোঁ 4 চামুচ দৈ আৰু এচামুচ মিঠাতেল। এইখিনি লৈ মই 15 পৰা 20 মিনিটমান সময় মেৰিনেট কৰি ৰাখিম। আধা ঘণ্টাও ৰাখিব পাৰে, বেছি দেৰি থাকিলে ভাল হয়। এইখিনি মেৰিনেট কৰা হৈ গ'ল। এইফালে মই আৰু এটা মছলা বনাই লৈছোঁ। এয়া জিৰা গুটি, ধনিয়া গুটি আৰু লং, ইলাচি, ডালচেনি দি এয়া মই জালুকৰ গুটি কেইটামান দিছোঁ আৰু এয়া শুকান জলকীয়া 2টা দি অলপ সময় ড্ৰাই ৰ'ষ্ট কৰিম। তাৰপাছত ইয়াৰ এটা পেষ্ট বনাই ল'ম। এইফালে কেৰাহী পাতি লৈছোঁ। কেৰাহীখনত মাংসখিনি জোখাৰে মিঠাতেল দিছোঁ। মিঠাতেলটো কম বেছি কৰিব পাৰে। এয়া মিঠাতেলখিনি পকিলত তেজপাত আৰু শুকান জলকীয়া দি 2টা পিঁয়াজ, ডাঙৰ চাইজৰ পিঁয়াজ কাটি লৈছিলোঁ। পিঁয়াজখিনি মই এয়া দি দিছোঁ, দি অলপ সময় ভাজিম। তাৰপাছত এয়া দিছোঁ আদা নহৰু পেষ্ট। এচামুচ মই মেৰিনেট কৰোঁতে দিয়া আছে আৰু এচামুচ ইয়াত দিছোঁ। ইয়াত দি পেলাই অলপ যেতিয়া পিঁয়াজ আৰু নহৰুখিনি অকণমান গলা নিচিনা হৈছে, এইটো সময়ত মই আধা চামুচ হালধি গুড়ি দিছোঁ। মেৰিনেট কৰোঁতেও মই আধা চামুচ দিয়া আছে। তাৰপাছত এয়া দিছোঁ বিলাহীৰ পেষ্ট। 2টা বিলাহী মই পেষ্ট বনাই লৈছিলোঁ, সেয়া দি দিছোঁ। এয়া পেষ্টখিনি অলপ যেতিয়া লৰাই ভাজি অকণমান গলা নিচিনা হ'ব, এয়া কেৰাহীত অকণমান লাগি ধৰা নিচিনা হৈছে, এতিয়া এইটো সময়তে মই মেৰিনেট কৰি লোৱা মাংসখিনি দি দিম। এয়া মেৰিনেট কৰা মাংসখিনি মই 15 পৰা 20 মিনিট সময় ৰাখিছোঁ, তাতকৈ বেছি দেৰি নাই ৰখা। এয়া মেৰিনেট কৰা মাংসখিনি দি লৈ মই ভালদৰে লৰাই দিম, যাতে তেলখিনি মাংসখিনি গাত ধুনীয়াকৈ লাগি যায়। ভালদৰে লৰাই হলত গুড়ি কৰি লোৱা মছলা 2 চামুচ দি দিছোঁ। মছলাখিনি দিয়াৰ পাছত ইয়াত মই আন্দাজমতে নিমখো দি দিছোঁ। নিমখখিনি দি আকৌ ভালদৰে লৰাই ল'ম, যাতে মছলাখিনি মাংস গাত লাগি যায়। প্ৰায় 5 মিনিটমান সময় এনেদৰে ভালদৰে লৰাই থকাৰ পাছত এয়া মাংসৰ পৰা পানী ওলাবলৈ লৈছে। এইটো সময়তে মই 3টা আলু কাটি লৈছিলোঁ ডাঙৰ ডাঙৰকৈ, সেই আলুকেইডোখৰ দি দিছোঁ। ছাগলী মাংসত দিলে আলুকেইডোখৰ ডাঙৰ ডাঙৰকৈ কাটিব লাগে, কাৰণ ছাগলী মাংস সিজোতে সময় লাগে। যদি সৰু সৰুকৈ কটা হয়, আলুখিনি সোনকালে সিজি ভাগি যায়। সেইকাৰণে মই অকণমান ডাঙৰ ডাঙৰকৈ কাটি এয়া দি দিছোঁ। এয়া ভালদৰে লৰাই লৈ অলপ সময় ঢাকি ৰাখিম। প্ৰায় 5 মিনিটমান সময় এনেদৰে ঢাকি সিজোৱাৰ পাছত এয়া চাওক, মাংসৰ পৰা ওলোৱা পানীখিনি শুকাই গৈছে আৰু তেল বিৰিঙি অহা নিচিনা হৈছে। এতিয়া এই ভালদৰে লৰাই লৈ এইটো সময়তে ইয়াত গৰম পানী দি দিম। ইয়াত দিছোঁ গৰম পানী। মাংসখিনি ডুব যোৱাকৈ মই গৰম পানী দিছোঁ, বৰ বেছিও দিব নালাগে। গৰম পানী দি ভালদৰে লৰাই লৈ অলপ উতল আহিবলৈ দিম। এয়া চাওক, অলপ সময় ঢাকি এনেদৰে উতলাই থকাৰ পাছত এয়া মাংসখিনি অকণমান সিজা নিচিনা হৈছে, পানী শুকাই গৈছে। এইটো সময়তে চেক কৰি চাই ল'ম, যদি আলু সিজিছেই, মাংসখিনি যদি সিজিছে, তেতিয়াহ'লে আমি প্ৰেছাৰ কুকাৰত হুইচেল নমৰালেও হ'ব। এয়া হেতাখনেৰে ভাঙি দেখাইছোঁ, এয়া মাংস সিজি গৈছে প্ৰায়।
এনেও ছাগলী মাংস সিজাওঁতে অলপ সময় লাগে। প্ৰেছাৰ কুকাৰত দিলে সোনকালে হয়, কিন্তু প্ৰেছাৰ কুকাৰতকৈ এনেদৰে কেৰাহীত যদি আমি ছাগলী মাংস বনাওঁ তেতিয়াহ'লে খাবলৈ বেছি টেষ্টি হয় আৰু ছাগলী মাংস গোন্ধটোও নাইকিয়া হয়। তাৰপাছত এয়া কাঁহী এখন বাৰী দেখুৱাইছোঁ। এয়া চাওক, জোলকণ নিশ্চয় ধৰিব পাৰিছে। টেঙা এডোখৰ আৰু পিঁয়াজ দুডোখৰো কাটি লৈছোঁ। মই এনেদৰে ছাগলী মাংসৰ লগত এনেদৰে খাই ভাল পাওঁ। ইয়াৰ লগত আৰু বেলেগ নালাগে আৰু, নহয়নে? মই এনেধৰণেৰে ৰান্ধোঁ। আপোনালোকে এনেধৰণেৰে ছাগলী মাংস ৰান্ধেনে মোক কমেণ্ট কৰি জনাব। তেনেহ'লে আজিলৈ আহোঁ। নমস্কাৰ।